নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰজি শইকীয়ালৈ। আজি এটা আনবক্সিঙৰ ভিডিঅ' লৈ আহিছোঁ আৰু আনবক্সিং কৰি মই এটা মেকআপ ভেনিটি বেগ আৰু আপোনালোকক মই বেগটো দেখুৱাম, গতিকে ভিডিঅ'টো চাই থাকক। এইটো হ'ল বক্সটো, ইমান ধুনীয়াকৈ পেকিং কৰি দিছে আৰু এইটো মই এতিয়ালৈকে খোলা নাই, আপোনালোকক খুলি দেখুৱাম বেগটো কেনেকুৱা আহিছে চাম আৰু আহকচোন চাওঁ কেনেকুৱা আহিছে। এইটো মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ। এইটো বেগটো ৱাও, এইটো চাওক, মেকআপ ভেনিটি বেগ। মই ফ্লিপকাৰ্টত যেনেকৈ দেখিছিলোঁ ঠিক তেনেকৈয়ে আহিছে। ইয়াত দুটা খাপ আছে, এইটো প্ৰথমটো, এইটো এটা আৰু এটা আছে, আপোনালোকক দেখুৱাম। এইটো এটা, দুটা খাপ আছে আৰু এই দুটা খাপত মই কি বস্তু ভৰাওঁ আপোনালোকক দেখুৱাই আছোঁ। এইবিলাক হ'ল আপোনালোকে ভাগ ভাগ কৰি ল'ব পাৰি বস্তু থ'বলৈ দিছে। আপুনি যদি ইমানটো বিচাৰে জেগা, তেতিয়া আপুনি এইটো সহায়ত ইমানটো এটা ভাগ কৰি ল'ব, ইমানটো থ'ব পাৰিব। যদি আপোনাক এই গোটেইডোখৰ লাগে তেতিয়া আপুনি এইটো আঁতৰাই দিব পাৰিব, এখন আঁতৰাই দিব পাৰিব আৰু এডাল বেল দিছে ইয়াৰ বেগটো ওলমাই নিবৰ বাবে। এডাল খুলি লগাই চাম কেনেকুৱা হয়। আৰু এয়াটো দিছে সৰু সৰু পাৰ্ট, যিমানটো জোখেৰে লাগে আপুনি সিমানটো জোখেৰে লৈ ল'ব পাৰে। প্ৰথমতে মই এই ওপৰৰ খাপটোত বস্তু ভৰাম। এই জালনালগা খাপটো আপোনালোকে দেখিছে। ইয়াত মই এটা আইশ্বেডো বক্স ভৰাম। তাৰপিছত মই আৰু এটা আইশ্বেডো মিনি বক্স আছে, এইটো ভৰাম। এইটো স্মকি আইছৰ বাবে আৰু এইটো আইশ্বেডোৰ ডাঙৰ প্লেট হয় এখন, কেইবাটাও খাপ আছে। তাৰপিছত মই ইয়াত ভৰাম কনচিলাৰ প্লেট। এইখন ফাউণ্ডেশ্যনৰ বাবেও হয় আৰু কনচিলাৰৰ বাবেও হয়। ইয়াত কেইবাটাও কালাৰ আছে, ইয়াত মই এখন ভৰাম। তাৰপিছত মই ছেকেণ্ডটোলৈ যাম। ছেকেণ্ডটো আপোনালোকে দেখিছে, ইয়াত কেইবাটাও খাপ আছে আৰু যদি প্ৰয়োজন হয় তেতিয়া এনেকুৱা সৰু সৰুবিলাক ইয়াত লগাই ল'ব পাৰি বা দীঘলখনো ইয়াত লগাব পাৰি, আপোনালোকক মই কৈছিলোঁ যিহেতু। আৰু মই এতিয়া ইয়াত ভৰাম মেকআপ ফিক্সাৰ। এইটো খাপত মই মেকআপ ফিক্সাৰটো ভৰাইছোঁ। তাৰপিছত আছে মোৰ হেয়াৰ স্প্ৰে। হেয়াৰ স্প্ৰেটো ভৰাম ইয়াত। এইটো অলপমান সোমাবলৈ প্ৰব্লেম হৈছে। মই এটা কাম কৰিম, এইখন অলপমান পিছলৈ দি দিম, তেতিয়া এইটো ধুনীয়াকৈ সোমাই যাব। এইটো দেখিলে হেয়াৰ স্প্ৰেটো ইয়াত ধুনীয়াকৈ সোমাই গ'ল। মই এইটো সোমাব পৰা জোখেৰে লৈ ল'লোঁ। তাৰপিছত মই ভৰাম মেকআপ ৰিমুভাৰ। চুইচ বিউটিৰ এইটো মেকআপ ৰিমুভাৰ হয়, এইটো ভৰাম। এইটো খতম। তাৰপিছত তেনেকৈ মই টনাৰ ভৰাম। যিহেতু মেকআপত এইবিলাক বস্তু প্ৰয়োজন হৈয়ে থাকে, টনাৰ, তাৰপৰা এতিয়া গৰম কালি, সেইবাবে গৰমততো ছানস্ক্ৰীম এটা লাগিবই, ছানস্ক্ৰীমটো লৈ ল'ম। তাৰপিছত লাগিব প্ৰাইমাৰ, য'ত মেকআপ ফিক্সাৰটো ভৰাইছিলোঁ। মেকআপ ফিক্সাৰ ভৰোৱা তাত মই প্ৰাইমাৰটো ভৰাই দিম, দুটা একেলগতে। তাৰপিছতে থাকিব লেকমিৰ ৰ'জ পাউডাৰ। তাৰপিছতে কনচিলাৰ প্লেটটো ভৰাম, যোনবিলাক বস্তু প্ৰয়োজন হৈ থাকে। তাৰপৰা এইটো আছে কণ্ট্ৰ'ৰ প্লেট, এইখনো ভৰাই ল'ম মই। তাৰপিছত এইটো এটা আছে মিনি মেকআপ প্লেট, মানে এইটো হ'ল আইশ্বেডোৰ হয়। মই আইশ্বেডো প্লেটটো ওপৰ খাপত ভৰাইছিলোঁ, সেইবাবে এইটো মই ইয়াতে ভৰাম। তাৰপিছত মই আইলেছ ভৰাম। আইলেছ আৰু আইলেছৰ গ্ল' একেলগতে ভৰাম ইয়াত। আৰু কাজল, তাৰপৰা লাগিব লিকুইড আইলাইনাৰ হয় এডাল, যথেষ্ট ভাল এডাল আইলাইনাৰ, বেগেতে নাযায়, এডাল লাগিব। তাৰপিছত
মাস্কাৰা আৰু এইটো হ'ল কনচিলাৰ, এইটো লৈ ল'ম আৰু এইটো হ'ল কম্পেক্ট। তাৰপিছত লাগিব বিউটি ব্লেণ্ডাৰ, ফাউণ্ডেশ্যনৰ বাবে বিউটি ব্লেণ্ডাৰ লাগিব, ইয়াতে ভৰাম তিনিটা একেলগতে। আৰু লাগিব মইশ্বৰাইজাৰ, পণ্ডছৰ মইশ্বৰাইজাৰ এইটো লৈ লৈছোঁ ইয়াত। আৰু আছে ফিটমি ফাউণ্ডেশ্যন, এইটো ফিটমি ফাউণ্ডেশ্যনটো যথেষ্ট ভাল, ফটোশ্বুটৰ বাবে এইটো আপোনালোকে ইউজ কৰিব পাৰে। এইটো কনচিলাৰ নহ'লেও হয়, ইয়াত মানে কভাৰেজটো ইমানেই ভাল যে কনচিলাৰ নহ'লেও এইটো ভাল কাম কৰে। আৰু ল'ম এইটো হ'ল পাউডাৰ, আইব্ৰ' প্লেট বুলি কয়, এইটো ল'ম। তাৰপিছতে আছে মাৰ্চ কোম্পানীৰ এইডাল কনচিলাৰ, এইডালো লৈ ল'ম। মেকআপত যিবিলাক সঘনাই প্ৰয়োজন সেইবিলাক বস্তু ল'ব লাগিব। এডাল হ'ল চুইচ বিউটিৰ কনচিলাৰ, যথেষ্ট ভাল ৱৰ্ক কৰে। তাৰপৰা এইটো এটা ফাউণ্ডেশ্যন আছে, এইটো হ'ল গুড ভাইবছৰ ফেচ চিৰাম, এইটো মই লৈ ল'ম লগতে। তাৰপিছতে মষ্ট ইম্পৰ্টেণ্ট বস্তুটো হ'ল লিপষ্টিক, লিপষ্টিকটো ল'বই লাগিব কাৰণ লিপষ্টিক অবিহনে মেকআপ কমপ্লিট নহয়। তাৰপিছত এইটো হ'ল মিনি চিৰাম, অকণমানি একেবাৰে, এইটো লৈ লৈছোঁ। তাৰপিছত মই ভৰাম এই ব্ৰাছৰ ছেটটো, আপোনালোকে দেখিলে মই ব্ৰাছখিনি ইয়াতে থলোঁ আৰু এইটো ব্ৰাছ থ'বৰ বাবে দিছে। আৰু এইফালে আছে মেকআপৰ বস্তুখিনি। তাৰপিছত মই এই কাৰ্লি কৰাডাল এইফালে ভৰাই দিম। কাৰ্লি কৰাডাল এইফালে ভৰাই দিম আৰু ষ্ট্ৰেইটনাৰডালো এইফালেকে ভৰাম। এইডাল ষ্ট্ৰেইটনাৰডাল এইফালে ভৰাই দিম কাৰ্লি কৰাডালৰ লগত, দুইডাল একেলগতে। চ' হৈ গ'ল বেগ ফাইনেলি ৰেডি, এতিয়া নিব পৰা হৈ গ'ল। আৰু আপোনালোকে এনেকৈ বস্তু ভৰাব পাৰিব মেকআপ ভেনিটি বেগত। আৰু মই এই বেগটো লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা, আপোনালোকক ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চেক কৰিব। আৰু দোকানৰ পৰাও আপোনালোকে ল'ব পাৰে, মই ফ্লিপকাৰ্টৰ পৰাই ল'লোঁ, ইয়াৰ প্ৰাইচ বেছি নহয়, 1424। আপোনালোকে ল'ব পাৰে ইচ্ছা কৰিলে। তাৰপিছত বেগটোৰ লগত দিয়া এই বেল্টডাল কেনেকৈ লগাই আপোনালোকক দেখুৱাম। এইডাল আপোনালোকক লগাই দেখুৱালোঁ। এইটো বেগটো আপোনালোকে এনেকৈ দাঙিও নিব পাৰিব এইডালৰ সৈতে, বা তেনেকৈও নিব পাৰিব। শেষত ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।